এটা কথা ঠিকে কৈছে যে মিয়া অবিহনে অসম নহয় এইটো কথাত ময়ো ফিল কৰোঁ যে আজি অসমত ঈদৰ দিনা গোটেই বাছবিলাক নোহোৱা হৈ যায় আমাৰ আজমল ডাঙৰীয়া এইটোত যে আমাক ইটিকিং কৰিছে এইটো ফেকচুৱেলি ইটিকিং কৰিছে অসমীয়া মানুহে যে কাম কৰ কম কৰে আৰু মিয়াই যে অলপ কাম বেছিকৈ কৰে তাততো কোনো এইটোতো কোনো আমি ডিমত কৰিব নোৱাৰোঁ এই যোৱা দুদিন ধৰি ঈদ আছিলে গোটেই গুৱাহাটীত কোনো ট্ৰেফিক জামেই নাছিলে তাৰমানে গুৱাহাটী মহানগৰীত চব্জি বেপাৰৰ পৰা ট্ৰাকৰ চলোৱাৰ পৰা বাছ চলোৱাৰ পৰা ৰিক্সা চলোৱাৰ পৰা গোটেইখিনি কোনে কৰে মিয়াই কৰে এইটো বদৰুদ্দিন আজমল ডাঙৰীয়াই যিটো কথা কৈছে সেইটো আমাৰ জাতিটোৰ প্ৰতি অপমান হিচাপে আমি গণ্য কৰিব লাগে আৰু অসমীয়াই তাৰ প্ৰতিশোধ ল'ব লাগে কৰ্ম সংস্কৃতিৰ মাজেৰে যে আজি যে আজমলেও আমাক ইটিকিং কৰিব পৰা হ'ল সেইটো আপোনালোকে প্ৰশ্ন কৰাতকৈ আপোনালোকৰ গাত বিন্ধিব লাগিব মোৰ গাত বিন্ধিব লাগিব আৰু অসমীয়া ল'ৰাবিলাকে এই কামবিলাক আজৰি ল'ব লাগিব কাজিয়া কৰি নহয় প্ৰতিযোগিতাৰে কাৰণ কেইদিনমান আগতে অমিত শ্বাহ ডাঙৰীয়াৰ মিটিং আছিলে মিটিংটো ঈদৰ দিনত পৰিলে 29 তাৰিখে মই মিটিংখন কেনচেল কৰিবলগীয়া হ'ল কাৰণ চবেই ক'লে যে ছাৰ বাছটো নাপাম বোলে কিয় বাছ নাপাম বোলে চব বাছৰ ড্ৰাইভাৰ মিয়া মানুহে গুৱাহাটীত যিমান বাছ আছে এই গোটেই বাছৰ 80% ড্ৰাইভাৰ মিয়া মানুহ ওলা উবেৰৰ 70% ড্ৰাইভাৰ ওলা মুছলিম মানুহ আৰু যথেষ্ট উপাৰ্জনো কৰে গভৰ্ণমেণ্টে আমি স্কিমো দিব ৰেডি আছো গতিকে বদৰুদ্দিন আজমলে যিটো ইটিকিং কৰিছে তাক ইটিকিং হিচাপে ল'ব লাগে আৰু আমি লাচিত বৰফুকনৰ নাম লৈ জীয়াই থকা চিলাৰায় নাম লৈ জীয়াই থকা আমি প্ৰাণৱন্ত অসমীয়াসকলে এই প্ৰত্যাহ্বান গ্ৰহণ কৰিব লাগে আৰু আমি উইদিন ওৱান ইয়াৰ গভৰ্ণমেণ্টে আজিকালি লাইচেন্স এক মিনিটতে দি দিব 200 জন ড্ৰাইভাৰ যদি আমি প্ৰত্যেকটো সমষ্টিৰ উজনিৰ প্ৰত্যেকটো সমষ্টিৰ পৰা আহে মধ্য অসমৰ প্ৰত্যেকটো সমষ্টিৰ পৰা আহে গুৱাহাটী আমি ক্লিন কৰি দিব পাৰোঁ ফ্লাইঅভাৰৰ তলত যিমান চব্জি বেপাৰ আছে আমি বেপাৰ কৰিব পাৰোঁ এতিয়া আপোনালোকে চব্জিৰ দাম লৈ মোক প্ৰশ্ন কৰে সাধাৰণ কি হৈ আছে গাঁৱততো চব্জিৰ দাম কম আছে ইয়াত তেওঁলোকে ব্যৱসায় কৰে তেওঁলোকে ইয়াত দাম বেছি লয় এতিয়া অসমীয়াই হলেতো অসমীয়াৰ পৰা ইমান দাম নললেহেঁতেন আজি এইকেইটা দিন যে গোটেই বেছি দাম লৈ আছে কোনে দাম লৈ আছে মিয়া বেপাৰীবিলাকে ইয়াততো দামটো বেছি লৈ আছে গতিকে যদি আমাৰ অসমীয়া বেপাৰী হলহেঁতেন আমিতো নিজৰ পৰা নিজে ইমান পইচা নললোহেঁতেন সেইকাৰণে ফ্লাইঅভাৰ মই খালী কৰি দিম শংকৰদেৱ কলাক্ষেত্ৰৰ ফ্লাইঅভাৰ মই খালী কৰিলোঁ গুৱাহাটীৰ মই গোটেই ফুটপাথ খালী কৰি দিম অসমীয়া মানুহখিনি ওলাই আহক সেইকাৰণে আজমলে যি কৈছে এইটো এটা অপমান বুলি ল'ব লাগে অসমীয়া মানুহে যে এজন আজমলৰ দৰে মানুহ এজনেও অসমীয়া জাতিটোক অপমান কৰিব পৰা হ'ল তাতকৈ দুখৰ কথা কি থাকিব পাৰে